আজি লৈ আহিছোঁ খৰিচা আৰু লাই শাকৰ লগত বনোৱা গাহৰি মাংস ৰেচিপি। আশা কৰোঁ ৰেচিপিটো চাই ভাল পাব। আহকচোন এতিয়া দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। কেৰাহীখন ভালদৰে গৰম কৰি লৈ ইয়াত অলপমান মিঠাতেল দি লৈছোঁ। এতিয়া তেলখিনিও ভালদৰে গৰম হ'বলৈ দিম। আৰু ইয়াত তেলখিনি গৰম হ'লত ইয়াত ডাঙৰ চাইজৰ এটা পিঁয়াজ দি ল'লোঁ। আৰু পিঁয়াজটো এতিয়া অলপমান সময়ৰ কাৰণে ভালদৰে ভাজি ল'ম। পিঁয়াজখিনি অলপমান ভজা হোৱাৰ পিছত ইয়াত ডাঙৰ চামুচেৰে এচামুচ আদা নহৰু বটা দি ল'লোঁ। এতিয়া আদা নহৰুখিনি কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'ম। এতিয়া মাংসখিনি ইয়াতে দি ল'লোঁ আৰু এইখিনি এতিয়া ভালদৰে মিহলাই ল'ম। ইয়াত মাংসখিনি ভালদৰে মিহলাই ল'লোঁ। এতিয়া ইয়াত দিছোঁ 1 চামুচ জিৰা গুড়ি, 1 চামুচ ধনিয়া গুড়ি, 1 চামুচ হালধি পাউডাৰ, 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু সোৱাদ অনুসৰি নিমখ দি লৈছোঁ। এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। এইখিনি ভালদৰে মিহলাই ল'লোঁ। এতিয়া গেছৰ ফ্লেমটো হাই কৰি প্ৰায় 10 মিনিটমান সময়ৰ কাৰণে সিজিবলৈ দিম। ইয়াত ঢাকনিখন লগাই দিছোঁ। প্ৰায় 10 মিনিটমানৰ পিছত ঢাকনিখন আঁতৰাই এইখিনি আকৌ এবাৰ ভালদৰে মিহলাই লৈছোঁ। মই এই মাংসখিনি বইল কৰি লোৱা নাই, আপোনালোকে বইল কৰি ল'লেও ল'ব পাৰে। আৰু এতিয়া ইয়াত এটা ডাঙৰ চাইজৰ বিলাহী দি লৈছোঁ। লগতে কাটি লোৱা 2টা আলু দি লৈছোঁ। এবাৰ এইখিনি ভালদৰে মিহলাই ল'লোঁ। এতিয়া ঢাকনিখন লগাই গেছৰ ফ্লেমটো মিডিয়াম কৰি প্ৰায় 10-15 মিনিটমান সময়ৰ কাৰণে সিজিবলৈ দিম। আৰু প্ৰায় 10 মিনিটমানৰ পিছত ঢাকনিখন আঁতৰাই এইখিনি এবাৰ ভালদৰে মিহলাই লৈছোঁ। আৰু যিসকলে এই মাংসটো নাখায় ভিডিঅ'টো স্কিপ কৰিব পাৰে। ডাঙৰ চামুচেৰে 2 চামুচৰ জোখত খৰিচা দি লৈছোঁ আৰু এটুকুৰা ভোট জলকীয়া দিছোঁ। খৰিচাখিনি দিয়াৰ পিছত অলপমান সময় ভাজি লৈ ইয়াত এতিয়া এমুঠি লাই শাক এনেকৈ হাতেৰে ছিঙি ইয়াতে দি লৈছোঁ। গেছৰ ফ্লেমটো ল' কৰি এইখিনি এতিয়া অলপমান সময়ৰ কাৰণে ভাজি ল'ম। ভালদৰে এবাৰ মিহলাই লৈছোঁ। আৰু এই মাংসখিনিত মই পানী ব্যৱহাৰ নকৰোঁ, শুকানেই বনাম। আপোনালোকে যদি পানী ব্যৱহাৰ কৰে অলপমান দিব পাৰে। এতিয়া ইয়াত ঢাকনিখন লগাই কম জুইতে অলপমান সময়ৰ কাৰণে সিজিবলৈ দিম। ইয়াত ঢাকনিখন আঁতৰাই দেখাইছোঁ চাওক, মাংসখিনি খুব ধুনীয়াকৈ সিজি গৈছে আৰু কালাৰটো খুব ধুনীয়া হৈছে। আজিৰ এই মাংস ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক এটা কৰি দিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।